জয়াতক চিকিৎসা করে ভাল করে দিয়ক। বিশেষভাবে সক্ষম পুত্রর বাবে সহায় বিচারি চকুলো টুকিলে মাতৃয়ে। বাইশ বছরীয় পুত্র চম্পক সন্দিকৈ বিশেষভাবে সক্ষম। সরু পথাৰৰ প্ৰেম হৰা পঞ্চায়তৰ টেঙাবাৰী গাঁৱৰ নিবাসী উপেন সন্দিকৈ আৰু কুঞ্জলতা সন্দিকৈৰ পুত্ৰ জন্মতে ঠিকেই আছিল, কিন্তু আঢ়ৈ বছৰ বয়সৰ পৰা শৰীৰটো দিব্যাংগ হৈ পৰে। দৈনিক কৰ্ম কৰি পৰিয়াল পোহপাল দিয়া পিতৃ উপেন সন্দিকৈয়ে সৰুপথাৰ আৰু গোলাঘাটত চিকিৎসাও কৰিছিল পুত্ৰৰ, কিন্তু উন্নত চিকিৎসাৰ বাবে বাহিৰলৈ লৈ যাবলৈ ডক্টৰে পৰামৰ্শ দিয়ে যদিও পৰ্যাপ্ত পৰিমাণৰ ধনৰ অভাৱতেই চিকিৎসাৰ বাবে লৈ যাবলৈ অসমৰ্থ হয় দুৰ্ভগীয়া পিতৃ মাতৃ। জন্মহঁতে তাৰ ভাল, সি মা দেউতা মাতিব পৰা আছিলে, মানে কম বয়সতে সি নাচ গানো কৰিব পাৰিছিলে, বাইকহেঁত স্কুল যায়, সি সেইবোৰ চাই পঢ়িছিলোঁ এক দুই, মানে আঢ়ৈ বছৰ বয়সতে অসুখ হৈছিলে। সেই তেতিয়াৰ পৰাই ল'ৰাটো মাত কথাও হেৰাই গ'ল আৰু মানসিকতা জ্ঞানটো হেৰাই গ'ল, সি মাত কথা একো মাতিব নোৱাৰা হ'ল, ভাত খাওঁ পানী খাওঁ একো ক'বও নোৱাৰা হ'ল, পেচাব কৰিব লাগিছে লেট্ৰিন কৰিব লাগিছে সেইবাৰো সেইবিলাকো কৰিব নোৱাৰা হ'ল, আৰু কেনিবা গ'লে সি একেবাৰে ওলায়ো গুচি যায়, আকৌ আনিবগৈ লাগে। মই তাক দিনে ৰাতে এনেকৈ পেচাব কৰা লেট্ৰিন কৰা সকলোখিনি মানে তাক মই আলপৈচান ধৰি থাকিব লাগে। চিকিৎসা আমি কৰাইছিলোঁ, হেৰি প্ৰথম হওঁতে সৰুপথাৰ নিছিলোঁ, সৰুপথাৰ হস্পিটেলত নিশা থ'লে, তাৰপিছত গোলাঘাট পঠিয়াই দিলে, গোলাঘাটত আঠাইছ দিন আছিলোঁ। তাৰ গোলাঘাট সেই চিকিৎসকজনো ডিব্ৰুগড় পঠিয়াইছিলে, ডিব্ৰুগড় শিশু বিভাগৰ ডক্টৰ ওচৰলৈ, কিন্তু আমি এই আমাৰ পইচা পাতি দুৰ্বলৰ কাৰণে আমি নিব নোৱাৰিলোঁ, ল'ৰাটোক ট্ৰিটমেণ্ট নকৰোঁ। ল'ৰাটো বাইছ বছৰ হ'ল। প্ৰতিটো মুহূৰ্ততে চম্পকৰ সৈতে লাগি থাকিব লাগে মাতৃ, তাৰপৰা অনবৰত তাৰ লগত থাকিবই লাগে। সি মানে পানী খাম ক'বও নাই, ভাত খাম ক'বও নাই, বিকলাংগ আঁচনি আগত পুৰাইছিলোঁ কিন্তু পোৱা নাই, তাৰপৰা অংগনবাদী বাইদেউসকলেও দিছিলে ডকুমেণ্টছ, পোৱা নাই এতিয়ালৈকে। চৰকাৰক মই ল'ৰাটো পাৰিলে ট্ৰিটমেণ্ট কৰি ল'ৰাটোক ভাল কৰি দিয়ে, মই এই আমাৰ সৰুপথাৰ সমষ্টি বিধায়ক শ্ৰীযুত বিশ্বজিৎ ফুকনকো মই ডাঙৰীয়াক অনুৰোধ কৰিছোঁ, হিমন্ত বিশ্ব শৰ্মাকো দেখিছোঁ, বহুতকো তেনেকৈ অসুখীয়াক সহায় সাহাৰ্য কৰিছে, ট্ৰিটমেণ্ট কৰি ভাল কৰিছে, যাতে মোকো কৰি দিয়ে মই এই অনুৰোধ। উপায়ন্তৰ মাতৃয়ে চিকিৎসাৰ বাবে ৰাইজ চৰকাৰ তথা স্থানীয় বিধায়ক বিশ্বজিৎ ফুকনক কিছু সহায়ৰ বাবে অনুৰোধ জনায়। সৰুপথাৰৰ পৰা দিবাকৰ বৰা ৰিপৰ্ট, টাইম 8।